আৰু আজিৰ বতৰটো চাই ফেলে। সো গুড মৰ্নিং ফ্ৰেণ্ডছ, সকলোকে স্বাগতম জনাইছো আনাতাও ব্লগলৈ। এতিয়া ব্লগটো বৰ্তমান ঘৰতে আছো। আজি বতৰটো চাই লওক, যোৱাকালি মানে বহুত বৰষুণ আহিছিল, বতৰবিলাক বহুত ঠাণ্ডা হৈছে, কুঁৱলি দি আছে, সূৰ্য ওলাই নাই। আজি বতৰটো একদম মানে সেমেকীয়া, পূৰা তাই ঠাণ্ডা কৰি আহিছে পূৰা। সো বৰ্তমান এতিয়া ঘৰতে আছো, সো বৰ্তমান ঘৰতে আছো। আজি ক'ত ফিৰি যাব পাৰি প্লেন হয়, আপোনালোকক সবিশেষ দেখাম। সো পঢ়ি থাকোঁ মোৰ লগত। সো কথাবিলাক মানে এনেকুৱা হ'ল, মিস্ত্ৰী লাগি আছে আমাৰ লগত, মছলাগুলা হৈ আছে, মানে ডিজাইনবিলাক কৰিব, এইখিনি প্লাষ্টাৰ কৰিব আছে, এইবিলাক সমান কৰিব, চকু চকু কিছু কাম আছে, সেইখিনি কৰিব, মছলাবিলাক তৈয়াৰী হৈ আছে। চ' মানে ঘৰটো কিছুমান ওলাই আছে কিছু ক্ষেত্ৰত, অলপ অলপ কাম বিশেষ কৰিব নোৱাৰি একেলগে, যিহেতু অলপ অলপকে কৰি থাকিব লাগিব। চ' যিহেতু ৰ'দ ওলোৱা অকণমান দেখিছে, ৰ'দ অকণমান ওলাইছে, চ' যিহেতু ৰ'দ ওলোৱা দেখিলোঁ, মই ওলাই আহিলোঁ অলপমান ঘৰৰ ফালে, ঘৰৰ পৰা বাহিৰত আহিলোঁ, ডাইৰেক্ট আহিলোঁ অলপমান বস্তিত আহিলোঁ। এতিয়া মানে কৰি আছোঁ এইবিলাক, মানে ওলকবিবিলাক তুলিব লগা হৈছে, ডাঙৰ হৈছে চাইজত। চ' যিহেতু অকণমান পকে নাখায়, চ' যিবোৰ ডাঙৰ আছে এইবিলাক উঘালি দিওঁ। এতিয়া বৰ্তমান আকৌ অলপ এইবিলাক তুলিব লাগিব, শাক চাক তুলিব আছে, এইখিনি কৰি লওঁ, তাৰপিছত দেখাম আৰু। চ' মাটি যিহেতু বেছি ক্ষেত্ৰত নাই ইমান, চ' এইখিনি তাতে অলপমান বেহাৰৰ খেতি কৰা হৈছে, দেখিবলৈ ভাল লগা হৈছে। চ' এইখিনি আৰু বাকীখিনি আলু চালু আছে, হৈ আছে, আৰু এইখিনি মৰিব লাগিব, তেতিয়াহে উঠাব যাব পৰা হ'ব, এইখিনি সোনকালে মৰি যাওক। এইখিনি দানিডালখিনি আছে, বাকীখিনি লোকেলখিনি মৰিছে প্ৰায় ভাগ। চ' ঘৰলৈ আহিলোঁ, ঘৰলৈ আহি পেলাই বাচা চলোঁ, বাচা ধুই পেলাই ইয়াত ওপৰত চাব আহিলোঁ, মানে মিস্ত্ৰী লগাইছিলোঁ, মিস্ত্ৰীয়ে কাম কৰি আছে, মানে এইবিলাক প্লাষ্টাৰ কৰি কৰি আহিছে, সমান কৰি আছে গোটেই। চ' এইখিনি কাম হৈ গ'লে আৰু বৰ্তমান ধুনীয়াকৈ লাইন দিয়া হৈছে এইবিলাক। আৰু মাটিৰ পৰা আনিলোঁ মই এইখিনি, ওলকবি অলপ পাইছোঁ, তাৰপিছত আৰু লাও অলপ পাইছোঁ, শাক পাইছোঁ এইখিনি। চ' এতিয়া ধুনীয়াকৈ, চ' এতিয়া ধুনীয়াকৈ ভাতটো খাই পেলাই আই আই টি এম চেণ্টাৰত এখন মানে আত্মনিৰ্ভৰৰ ওপৰত এখন মিটিং পাতিছে, সেইখন মিটিং যাম, যাই পেলাই এটেণ্ড কৰিম, এটেণ্ড কৰি পেলাই থাকি পেলাই গুচি আহিম। আৰু বতৰটো একদমেই চব একদম ভাল নহয়, পুৰা ডাৱৰৰ বতৰ, একদম ৰ'দে নাই আজি, পুৰা ঠাণ্ডা বতৰ, গা কিবা গাই ধুলোঁ আৰু। তো এইখনে হৈছে আই আই টি এম কম্পিউটাৰ স্কিলছ একাডেমি। তো ইয়াত অহাৰ আজি এটা মেইন কাৰণ হ'ল যে ছাৰতে এখন নেহৰু যুৱ কেন্দ্ৰৰ পৰা এখন ইন এছ'চিয়েশ্যন উইথ আই আই টি এম এখন মানে মিটিং সভা আয়োজন কৰিছে। চ' মাতিছে, মই আছোঁ বৰ্তমান। চ' ইয়াতে ষ্টুডেণ্টছবিলাক মিটিং চিটিং হৈ আছে ইয়াতে। ইয়াত ধুনীয়াকৈ মিটিং কৰি আছে বৰ্তমান, আলোচনা কৰিছে বৰ্তমান, কিবা এখন হয় আমাৰ আই আই টি এম চেণ্টাৰ, কিন্তু আজি নৰেন্দ্ৰ মোদীৰ দিনত কি হৈছে, এই ঘৰবিলাক ধুনীয়াকৈ বনাই লৈছে, গৈছেনে লোৱা নাই? গোটেই আমাৰ নলবাৰী টাউনত চাবাচোন, নতুনকে যিবিলাক ঘৰ বনাই আছে, আসাম টাইপৰ মানুহজনক সুধিবা, যোনী গৰাকী বোলে আইতা বা হেৰি ককা বা দাদা বা বাইদেউ, প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নেকি? কিয় পাইছে, তাৰ কাৰণ কি?
সরকারে সব দিছে থকা ঘর দিছে টয়লেট দিছে গোটেই দিছে এতিয়া আর কি করিব বুঝিছে গভর্নমেন্টে হাতর মুঠিটো টাইট করিব বুঝিছে নাই আমার কাছে সুবিধা করবলা মানে অপিল পার্সগুলা হলে এটা ফটো সেট ওভার পড়ে আছে এতে সবে আমার কোনি এসে মানে তো হ্যালো আর বর্তমানে আইছো সুনিদার দোকানত সংকট অল্প মানুষ আই আছো এতে নতুন কালেকশনের কিছুমান বস্তু লালা নেকি তোরা লোক বনায় আছে ইয়েস কিমান পড়ি ভাল লাগছে ভাল লাগছে বেশি পড়ো না 50 টাকা ইয়েস সেফটি পড়ি ভাল লাগছে 50 টাকা আর এটা কমেন্ট করে জনক কেন করে খাইছি কমেন্ট করে জনক অকমান বরফ বরকুন পড়ছে এটা দেখিব পড়ছে আপনার লাগে গ্লাসত তো অকমান এটা অকমান চাই হো আগর ফেনে পথরটো বহুত বেয়া সো দুই যাই ফেলে অল্প দেখাই হোক গাড়ি উঠিম গাড়িখন লোকে থাকি দিছো ইয়াতে গাড়িখিনি উঠি পেলাই যাওয়ার ঘর লোক পাম অনিতা বিলকে